ছাত্ৰ ছাত্ৰীহঁত আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ তোমালোকক খুব দৰকাৰী ভিডিঅ'টোত তোমালোকে আজি শিকিবা টেন্স আৰম্ভ কৰাৰ আগতে আমাক কি জানিব লাগে টেন্স ইংলিছ গ্ৰামাৰৰ টেন্সটো আৰম্ভ কৰাৰ আগতে আমাক অত্যন্ত জৰুৰী ভাৰ্বৰ বিষয়ে দুটা ভাৰ্বৰ বিষয়ে আমাক জানিব লাগে সেই বিষয়ে আজি আলোচনা গতিকে আশা ৰাখিম তোমালোকে ভালদৰে মনোযোগ দি ভিডিঅ'টো চাবা আৰু প্ৰতিটো বস্তু মন দি বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে গতিকে পলম নকৰি আৰম্ভ কৰোঁ ভিডিঅ'টো গতিকে আৰম্ভ কৰা যাওক ভিডিঅ'টো হয়নে নাই এতিয়া আমি জানিবলৈ চেষ্টা কৰিম আমি পৰৱৰ্তী মানে টেন্স ইংলিছ ব্যাকৰণৰ গ্ৰামাৰৰ যিটো টেন্স আছে টেন্স আৰম্ভ কৰাৰ আগত এইটো জনা আমাৰ অতি দৰকাৰী নহ'লে দুৰ্বল ছাত্ৰ ছাত্ৰী যিবিলাক থাকে দুৰ্বল ছাত্ৰ ছাত্ৰীবিলাকে টেন্সত গৈ ভাৰ্বৰ গ্ৰুপ ভাৰ্ব যিবিলাক আমাক দেখিব লাগে ভাৰ্বৰ লিষ্টৰ বস্তুখিনি তেতিয়া খেলি মেলি লগাই দিয়ে সেইকাৰণে আমাক এই বস্তুটো জানিব লাগিব এইটো কৰাৰ কাৰণে আমি লিখিছোঁ আমি কি জানিম আজি আমি জানিম ভাৰ্বছ এনে ভাৰ্বটো বহুত হয়নে নাই কিন্তু পাৰ্টিকুলাৰলি আমি ইয়াত দুটা ভাৰ্ব জানিম তাৰ ভিতৰত এটা কোৱা হ'ব ৰেগুলাৰ ভাৰ্ব আনটো আমি জানিম ইৰৰেগুলাৰ ভাৰ্ব ৰেগুলাৰ ভাৰ্ব আৰু ইৰৰেগুলাৰ ভাৰ্ব এই দুটা ভাৰ্বৰ বিষয়ে আমাক অতিকে দৰকাৰী জনা ঠিক আছে ৰেগুলাৰ ভাৰ্ব ইৰৰেগুলাৰ ভাৰ্ব বুজাৰ কাৰণে মই দুটামান সেন্টেন্স ইয়াত লিখিছোঁ আই ইট ৰাইচ I ate rice. I play cricket. I played cricket. ঠিক আছে চাৰিটা বাক্য মন কৰা চাৰিটা সেন্টেন্স মন কৰা ইয়াত দি আছে আই ইট ৰাইচ ইয়াত ভাৰ্ব আছে ইট ইয়াত দি আছে আই এট ৰাইচ ইয়াত ভাৰ্ব দি আছে এট এই সেন্টেন্সটোত আই প্লে ক্ৰিকেট ভাৰ্ব হ'ল প্লে এই সেন্টেন্সটোত ভাৰ্ব হ'ল প্লেড ক্ৰিকেট দেখিছা এইটো প্ৰেজেন্ট টেন্সৰ ভাৰ্ব আমি সবাই জানো এইটো প্ৰেজেন্ট টেন্সৰ ভাৰ্ব এইটো পাষ্ট টেন্সৰ ভাৰ্ব আকৌ এইটো প্ৰেজেন্ট টেন্সৰ ভাৰ্ব আকৌ এইটো প্ৰেজেন্ট টেন্সৰ এইটো পাষ্ট টেন্সৰ এই ভাৰ্বটো আৰু এই ভাৰ্বটো অলপ মন কৰা বানানৰ পাৰ্থক্য পাইছে নাই এইটো মূল ভাৰ্বৰ বানানটোৱে পৰিৱৰ্তন হৈ গৈছে আৰু এইটো মূল ভাৰ্বৰ লগত কেৱল ইডি যোগ হৈছে এইখিনিয়ে জানিব লগা বস্তু এনেকুৱা বহুত ভাৰ্ব আছে যিখিনি আমাৰ বহুত ছাত্ৰ ছাত্ৰীয়ে বুজিয়ে নাপায় ঠিক আছে কেনেকৈ পৰিৱৰ্তন হ'ব টেন্স পৰিৱৰ্তন হোৱাৰ লগে লগে কেনেকৈ ভাৰ্বটোৰ ৰূপ পৰিৱৰ্তন হ'ব সেইটো জনাৰ কাৰণে আজিৰ ভিডিঅ'টো তোমালোকে মন দি চালে টেন্স কৰিবলৈ যাওঁতে তোমাৰ বহুত সহায় হ'ব এই প্ৰথম ভাৰ্বটো যে আছে এই ভাৰ্বটো এটা আৰু এই ভাৰ্বটো এটা ঠিক আছে ৰেগুলাৰ ভাৰ্বৰ আৰু এটা নাম আছে উইক ভাৰ্ব ৰেগুলাৰ ভাৰ্বৰ আৰু এটা নাম কি উইক ভাৰ্ব ইৰেগুলাৰ ভাৰ্বৰ আৰু এটা নাম হ'ল ষ্ট্ৰং ভাৰ্ব ইৰেগুলাৰ ভাৰ্বৰ আৰু এটা নাম হ'ল ষ্ট্ৰং ভাৰ্ব এই বানানৰ পাৰ্থক্যৰ ওপৰত পাষ্ট টেন্সত গৈ বানানৰ পাৰ্থক্যৰ ওপৰত ভিত্তি কৰি ভাৰ্ববিলাকৰ বেলেগ নাম হিচাপে জনা যায় এতিয়া আমি আকৌ যেতিয়া এনেকুৱা ধৰণৰ ভাৰ্ববিলাক আমি পাওঁ যি ভাৰ্বৰ মূল ৰূপৰ লগত ইডি যোগ হয় পাষ্ট টেন্সত গৈ যি ভাৰ্বৰ মূল ৰূপৰ লগত পাষ্ট টেন্সত গৈ কি যোগ হয় ইডি যোগ হয় সেইটোক কোৱা হয় সেই ভাৰ্বটোক কোৱা হয় ৰেগুলাৰ ভাৰ্ব সেই ভাৰ্বটোক কি কোৱা হয় ৰেগুলাৰ ভাৰ্বৰ পাষ্ট টেন্সত গৈ কি ৰূপ ল'ব মূল ভাৰ্বৰ লগত পাষ্ট টেন্সত গৈ কি হ'ব পাষ্ট টেন্সত যোৱাৰ লগে লগে ৰেগুলাৰ ভাৰ্বটোৰ বানানৰ লগত শেষত গৈ কি যোগ হ'ব ইডি যোগ হ'ব গতিকে যি ভাৰ্ববিলাক পাষ্ট টেন্সত গৈ আৰু পাষ্ট পাৰ্টিচিপলত গৈ মূল ভাৰ্বৰ বানানটোৰ লগত ইডি যোগ হয় সেই ভাৰ্বটোক ৰেগুলাৰ ভাৰ্ব হিচাপে
কোৱা হয় সেই ভাৰ্বটো ৰেগুলাৰ ভাৰ্ব হিচাপে কোৱা হয় আৰু সেই ভাৰ্বটোকে দুৰ্বল ভাৰ্ব বুলিও কোৱা হয় সেই ভাৰ্বটোকে কি বুলি কোৱা হয় দুৰ্বল ভাৰ্ব বুলি কোৱা হয় যেনেকুৱা উদাহৰণ হিচাপে ask asked ask asked play played finish finished answer answered মন কৰা এনেকুৱা ভাৰ্ববিলাক যে আছে এই ভাৰ্ববিলাকে হ'ল ৰেগুলাৰ ভাৰ্ব আৰু ইয়াৰে আন এটা নাম হ'ল উইক ভাৰ্ব ঠিক আছে গতিকে যি ভাৰ্বৰ পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল ফৰ্মত গৈ মূল ভাৰ্বৰ বানানৰ লগত ৰূপ সলনি হৈ ইডি যোগ হয় যেনেকুৱা ask asked আস্কৰ লগত ইডি যোগ হ'ল প্লে প্লেড ইডি যোগ হ'ল এনচাৰ এনচাৰ্ড ইডি যোগ হ'ল হয়নে নাই এই ভাৰ্ববিলাকক ৰেগুলাৰ ভাৰ্ব বা উইক ভাৰ্ব বুলি কোৱা হয় ৰেগুলাৰ ভাৰ্ব বা উইক ভাৰ্ব বুলি কোৱা হয় আশা কৰিছোঁ বুজি পাইছা চবে হয়নে নাই এতিয়া আমি আহিম ইৰেগুলাৰ ভাৰ্ব পাষ্ট আৰু পাষ্ট পাৰ্টিচিপলত গৈ প্ৰাথমিকভাৱে আমি দেখিব লাগিব বানান পৰিৱৰ্তন মূল ৰূপটোৰে পৰিৱৰ্তন হৈ যায় যেনেকৈ ইট আছিল এড হৈছে বানান খান সলনি হৈছে হয়নে নাই ইট আছিল এড হৈছে বিগিন বিগান গো ৱেণ্ট দেখিছে না এনেকুৱা যি ভাৰ্ববিলাকৰ প্ৰেজেণ্ট টেন্সৰ মূল ৰূপটো পাষ্ট আৰু পাষ্ট পাৰ্টিচিপলত গৈ সম্পূৰ্ণৰূপে সলনি হয় সেইটো ইৰেগুলাৰ ভাৰ্ব আৰু ইয়াক কোৱা হয় ষ্ট্ৰং ভাৰ্ব বুলি সেইটোকে ইৰেগুলাৰ ভাৰ্ব বুলি কোৱা হয় আৰু ইয়াকে ষ্ট্ৰং ভাৰ্ব বুলিও কোৱা হয় ইৰেগুলাৰ বা ষ্ট্ৰং বুজি পাইছা এই ষ্ট্ৰং আৰু ইৰেগুলাৰ ভাৰ্বৰ মাজত মূল পাৰ্থক্য হ'ল পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল ফৰ্মক লৈ ৰেগুলাৰ ভাৰ্বৰ পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল ফৰ্মত গৈ মূল ভাৰ্বৰ বানানৰ লগত ইডি যোগ হয় আৰু ইৰেগুলাৰ ভাৰ্বৰ মূল বানানটোৰ লগত পাষ্ট পাৰ্টিচিপলত গৈ মূল বানানটোৱে পৰিৱৰ্তন হৈ যায় মূল বানানটোৱে কি হয় পৰিৱৰ্তন হৈ যায় এইটো এক নম্বৰ ইৰেগুলাৰ ভাৰ্বৰ এইটো এক নম্বৰ এটা কথা দুই নম্বৰ কথা হ'ল ইৰেগুলাৰ ভাৰ্ব কিছুমানৰ পাষ্ট পাৰ্টিচিপল মূল ৰূপৰ লগত একে থাকে মূল ৰূপৰ লগত কি থাকে একে থাকে যেনেকুৱা কাট হিট শাৰ্ট হয় নাই হাৰ্ট এনেকুৱা ভাৰ্ব যিবিলাক আছে এই ভাৰ্বৰ ইৰেগুলাৰ ভাৰ্ব গতিকে ৰেগুলাৰ ভাৰ্ব হ'ল যি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপলত গৈ কি হয় ইডি যোগ হয় যি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপলত গৈ মূল ভাৰ্বৰ লগত ইডি যোগ হয় সি ৰেগুলাৰ ভাৰ্ব বা উইক ভাৰ্ব আৰু যি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপলত গৈ বা পাষ্ট টেন্সত গৈ মূল বানানটোৱে পৰিৱৰ্তন ঘটে নাইবা বানানটোৱে একেই থাকে বানানটোৱে পৰিৱৰ্তন থকা হ'ল গো ৱেণ্ট swim swam eat ate ring run no new হয়নে নাই এনেকুৱা যিবিলাক ভাৰ্ব আছে এইবিলাক ইৰেগুলাৰ বা ষ্ট্ৰং ভাৰ্ব ঠিক তেনেকৈ কিছুমান ভাৰ্ব আছে যিবিলাকৰ পাষ্ট প্ৰেজেণ্ট পাষ্ট পাৰ্টিচিপল ৰূপ একে কাট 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 হাৰ্ট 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 শাৰ্ট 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 হয়নে নাই এনেকুৱা ভাৰ্ববোৰো ইৰেগুলাৰ ভাৰ্ব গতিকে মই আশা ৰাখিম তোমালোকৰ কাৰণে ভিডিঅ'টো খুব উপকাৰী হৈছে কাৰণ এই কথাবিলাক যদি আমি নাজানো আমি টেন্স যেতিয়া পঢ়িম টেন্স পঢ়িবলৈ যাওঁতে কিছুমান ছাত্ৰ ছাত্ৰীৰ কাৰণে খুব অসুবিধা হয় সিহঁতে বানানবিলাকে ভালকৈ বুজি নাপায় কোন টেন্সত গৈ কোনটো বানান হ'ব সেই বস্তুটো বুজি নাপায় গতিকে তোমালোকলৈ আবেদন চেনেলটোত নতুন আহিছে যিসকলে ছাবস্ক্ৰাইব কৰি লোৱা এনেকুৱা নতুন ভিডিঅ' পাবলৈ বেল আইকনটো টিপি দিয়া তাকে লাইক কমেণ্ট কৰিবা কোনটো ভিডিঅ' তোমালোকৰ কাৰণে অতি দৰকাৰী বা আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে তাৰ মন্তব্য দাঙি ধৰিবা নাইবা ইংৰাজী গ্ৰামাৰৰ কোনোবা এটা টপিকছৰ ওপৰত তোমালোকক যদি ভিডিঅ' লাগে মন্তব্য কৰিলে সেই ভিডিঅ'ৰ ওপৰত মই সেই কথাৰ ওপৰত সেই টপিকছৰ ওপৰত ভিডিঅ' বনাই তোমালোকৰ কাৰণে আগবঢ়াই দিম ঠিক আছে ধন্যবাদ ভালকৈ শিকা ভৱিষ্যতত উন্নতি কৰা